হেল্ল' ভিৱৰ্ছ তে আপোনাক স্বাগত জনাওঁ আপোনালোকৰ প্ৰিয় য়ুটুব অল ইন ৱানু তাৰ দেখন্তু যেমি য' চলিত বৰ্ষ অ টি ইটি চাৰ্টিফিকেট পাই সমস্তে পৰীক্ষা দিব যাওঁ সেই প্ৰশ্ন থাকে অ টি ইটে ক্ৱাফাইং মাৰ্ক কমিব না নাই মই আপোনাক অফিচিয়ে গোটেই লেটাৰ দেখাইবি প্ৰমাণ সৈতে দ্বিতীয়তে পিলা মানৰ সমস্তৰ গোটেই ডাউট আমেণ্ট আছুছিল যে ছাৰ আমি যিহেতু প্ৰথম থাৰ অ টি ই দিব আমাৰ ৰেজাল্ট আছে নাই ফাৰ্ট ইয়াৰ পিছৰ তুমি যোন কণ্টিউট

লাইকন টি বজাই অল ন'টিকেশ্যন অন কৰি নি তে দেখোন আপোনাক দেখা চাপৰ দেখোন অ এছ এছ টি ইউ বা অটি ইউ কণ্টিনুটি চাৰ্টিফিকেট এমি আছিলে অফিচ অফ দা আপোনাৰ দেখোন যেতিয়া অ টি টু থাউজেণ্ড টুৱেণ্টি ৱানৰ চেকেণ্ড টাইম আপোনালোকৰ ডিচেম্বৰ ৰিলিজ কৰলা তেতিয়া হি আপোনাৰ এই কণ্উটি চাৰ্টিকেট আছিল অ টি পূৰা চম আপোনাৰ এমিহি আচিব বোৰ্ড অফ চকেণ্ডাৰী এজুকেচনৰ অফিচিয়েল ৱেবচাইট্ৰে যে অ টি আপোনাৰ মানে দেতে চাৰ্টিফিকেটৰ ফৰ্মট দিয়া যাব যে আপনার মেনশন করতে পড়ে অফিস অফ দ্য আপনার যা রহিলা দে নম্বর ডেট আপনার দেবে দিস টু সার্টিফাই ডেট সাটিসফাইড দ্যাট শ্রী নাম দে ইজ এ আপনার বনাফাইড স্টুডেন্ট অফ দিস ইনস্টিট্যুসন হু হ্যাজ টেকেন এডমিশন অন অর্থাৎ আপনার এটি আড্মিসন ডেট দেবে ইন দা অমুক কোর্স অর্থাৎ আপনার কো কোর্স বিএড করু ডিএল ইডি করু কোর্স করু আপনার মানে এটি কোর্স রাম দেবেজ দা ইজ ইন দ্য অফ ট্রেনিং কোর্স অর্ ইজ অ্যাপিয়ং হ্যাভ অর্থাৎ এটা হচ্ছে আপনার

দেখু স্কুল এণ্ড মাছ এজুকেশ্যন হেভ ল'য়াৰ দা মিনিমাম কোৱালিফাইং পাৰ্চেণ্টেজ অফ অ ফ্ৰম চিক্সটি টু ফৰ্টি অফ দ্য জে অ্যান্ড ফ্রম ফিফটি টু থার্টি ফাইভ অদর ক্যাটাগরি দ্যাট ইজ এস এস টি এসিবি সি তো সিক্সটি পারসেঁট অর্থাৎ শহে পচাশ আপনার রক্ষা পড়ুয়া ছ নয় আপনার কে শেপাশর আপনার সিক্সটি মানে কে আপনার রক্ষা পড়ুনা নবে রক্ষা পড়ুকু আপনার দেখুন পরবর্তী অবস্থায় সেটা সিক্সটি পারসেট রিডিউস করি আপনার কন কর্টি ফাইভ করে দিয়ে গেল সেমি এটি আপনার দেখুন যা কি ফিফটি পারসেট থার্টি ফাইভ করে দিয়ে গেল অর্থাৎ শহে পচাশোর ফিফটি পারসেট আপনার কেটে পচতরি পঁচস্তৰী ৰখিলে আপোনাৰ পূৰ্বৰ পাছ হ'লে তো বৰ্তমান আপোনাক থাৰ্টি ফাইভ পৰচেণ্ট কৰি দিয়া গ'লে ক'ত অচ টি টি পিলা মানে তে এতিয়া ঐতিহাসিক নিষ্পত্তি ওলাইছিল অডা চৰকাৰৰ সেই অনুসাৰে যদি আমি অ টি ইটি কথা দেখিবা দেখন্ত আপোনাৰ যিহেতু আপোনাৰ চি এচ টি নিযুক্তি প্ৰথম থাৰ বাহি থাকে দুই হাজাৰ একৈশেৰে বুজি প্ৰথমে তেনে জানিপাৰিব যে প্ৰকৃতিৰে আপোনাৰ পৰিৱৰ্তন মাৰ্ক হ'ব না নাই পূৰা ডিটেলছৰে আপোনাৰ বুজি পাৰিব আপোনাৰ কণ্ট্ৰাকচু নিযুক্তি আছিলে তেতিয়া আপোনাৰ প্ৰব্লেম ক'ৰ হ'ল ন যোনবি আপোনাৰ ইউ আৰ কাণ্ডিডেট মানে যোন চিট থাকিলে সবু চিট পূৰণ হ'ল কিন্তু আপোনাৰ জাতি যোন এছ চি আউ এছ টি কাণ্ডিডেট পিলা মানে ঠিকৰ পদবী পূৰা ভেকেন্সি ৰা বা খালি ৰা ক' হ'লা না কেতিয়েজ ইউ আৰ কাণ্ডিডেট পিলা মানে যদিও কণ্ট্ৰাক টিচৰ নিযুক্তি আপোনাৰ পাছ কৰোঁ সেই কণী নাৰ্টিফিকেট দেখি পাৰিলে নাই যা ফল পিলা মানে ফাইনা ভেৰিফিকেচন ৰো কটি গলে আপোনাৰ জাতি চলিত বৰ্ষ কথা যদি আমি কয় অ টি ইটি হ'ল

আপোনালোকৰ ছিক্সটি পৰচেণ্ট আপেণ্টে পাছ কৰিব বহুত কষ্ট যা ফলৰে বহুত পিলা আপোনালোকৰ অ এছ এছ টি ইটি ক্ৱালিফাই কৰি পাৰিলে নাহি তে বৰ্তমান সময়তে যোন মানে নৰীক্ষা দিব যাওঁ তো মে বি চৰকাৰৰ নিষ্পতি নিয ফাইনা আপোনাৰ অ টি ইৰে মাছ আপোনালোকৰ মাৰ্ক কমি পাৰে কিন্তু আমি অ এছ এছ টি ইৰ আপোনাৰ ডেট আৰু ঐতিহাসিক নিষ্পত্তি দেখি আমি আখ্য আগত ৰখি পাৰিবা কিন্তু যিহেতু আপোনাৰ জে টি নিযুক্তি আছে নাই সেই দৃষ্টিকোণৰ আমি কৈপাৰ নাহি যে অ' টি ইটিৰে মাৰ্ক ৰিডিউছ কৰা আপোনাৰ কণ কৰো ন সবু পিলা এছ চি এছ টি এছ চি বিচি জেনেৰেল সবু পিলা কথা মোক ক'বি যে আপোনাৰ টাৰ্গেট এচিভমেণ্ট লেবল হাই ৰখন্তু যদি আপোনাৰ ইণ্ডিয়ান এডমিনিষ্ট্ৰেটিভ চাৰভিছ পঢ়া পঢ়ি কৰোঁ ত'লে আপোনাৰ আপোনালোকৰ ওড়িশা সবৰ্ডিনেট ষ্টাফ চিলেকশন কমিশনৰ চাকিৰি সুনিশ্চিত হ'ব সেই আপোনাৰ যদি অ' টি ইটিৰে শহেৰু শহে দশ টাৰ্গেট কৰিবলৈ আপোনাৰ নিশ্চিত ৰূপে আপোনাৰ জেনেৰেল কেটেগৰীৰ থাকে কোৱাফাই কলে ত' নিশ্চিত ৰূপে আপোনালোকৰ ক' হ'ল আও আপোনাৰ আউট অফ ডেঞ্জৰ আপোনাৰ ডেঞ্জৰ জোন্ৰ আপোনাৰ ৰবে নাই দ্বিতীয় কথা ভোলিট অ চাৰ্টিফিকেটৰ ভাডিডিটি লাইফ টাইম বিষয়ে মই আপোনাক পূৰা অফিচিয় নোটিকেশ্যন যাকি এমএআআাৰ্টি মিনিষ্টৰ তৰফৰ ৰৈছে আপোনাক মই ডেছক্ৰিপশন বক্সৰে সিডিঅ' মেবি আপোন অ অ এছ এছ টি ইটি আপোনৰ টেট টিচৰ ইলিজিবিলিটি টেষ্টৰ আপোনৰ যে কোনোবিটৰ ভাডিডি বৰ্তমান সময়ত লাইফ টাইম পাই কথা যা লেটৰ আছিলে আপোনাৰ চাহিলেছক্ৰিপশন বক্সু যাই দেখি পাৰিব তে যা সমৰ গোটেই কমেণ্ট থাকিল আশা ৰখি আপোনাক পূৰা কমপ্লিট ইনফৰ্মেচন সবুবাদ আছে তুমু এইভাৱ পূৰা আপডেট আউ পূৰা অথেণ্টিক নিউজ পাইপাই আজিহি আপোনাৰ আমাৰ এই ইউটুব চেনেল অল ইমান সব্সক্ৰাইব কৰি নি আপোনালোক গ্যাৰেণ্টি সহকাৰে কওঁ যে কোনো মুহূৰ্ততে যা অফিচ নেছ নোটিকেশ্যন সৰ্বপ্ৰথ প্ৰথমে আচিব আই ৱিল প্ৰভাইড ইউ মই সৰ্বপ্ৰথমে আপোনাক প্ৰভাইড কৰি দিবি দ্বিতীয় কথা দেখন্ত যে কোনোবি কম্পিটেটিভ আৰু গভমেণ্ট জবাই আপোনাৰ নোটিকেশ্যন সৰ্বপ্ৰথমে আপোনাক প্ৰোভাইড কৰিবি আপোনাক কৈছোঁ এইভাৱ আপডেট নিউজপৰাই আপোনাৰ প্ৰথমৰ চেনেল ভিজ কৰোঁ চেনেল টি সবসক্ৰাইব কৰি নিজৰ বেল আইকন অঁ তাহ বজাই বেল আইকন টি প্ৰেছ কৰোঁ নিজ নিজ চাং মানে বহুত মাত্ৰ ছাপোৰ্ট কৰোঁ মতে চেয়াৰ কৰোঁ তেবে বৰ্তমান বিদায় দিয়ন্তু এক না ভিডিঅ' সৈতে খুব শীঘ্ৰ আপোনালোক আছি পৰ্যন্ত ঘৰৰ রুহত সুস্থ রুহু সুরক্ষিত রুহতু বন্দে উৎকল জনুনি